কিয় হাঁহি আছে যে দুবছাই আনক দম দিয়াত উস্তাদ নিজৰ আকৌ মাতিবলৈ সাহস কোনো নাই হ'ব দিয়া সাহস নাইকিয়া নহয় দূৰৰপৰা চাই থাকি ভাল লাগে কাৰণে দূৰৰপৰাই চাই থাকোঁ কি হৈছে নকৈছো আৰু চাই থাকা তেতিয়াহ'লে আৰে ভাল পালে বুলিয়েই বাৰু এনেদৰে ঠেকিয়াৰ তলিৰ মাজত যায় ঠেকিয়া বুটলাটো বাৰু জৰুৰী নেকি নানো অকদম তাদুন শ্রীরামাল তুরা দুমো।